ৰাজভৱনৰ বাহিৰৰ দৃশ্য এয়া। প্ৰদেশ কংগ্ৰেছৰ উদ্যোগত কংগ্ৰেছৰ প্ৰতিবাদকাৰীসকলক দেখা গৈছে ৰাজভৱনৰ আশে পাশে। আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক বাধা দিছে। আচলতে কংগ্ৰেছে গুৱাহাটীত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল। ৰাজভৱন ঘেৰাও কাৰ্যসূচী প্ৰদেশ কংগ্ৰেছৰ প্ৰতিবাদকাৰী নেতৃত্বলৈ স্বয়ং সভাপতি ভূপেন বৰাই। পৰৱৰ্তী সময়ত এই প্ৰতিবাদকাৰীসকলক আটক কৰে মহানগৰ আৰক্ষীয়ে। সমগ্ৰ দেশৰ দুখীয়া নিচলা সাধাৰণ মানুহ, মধ্যবিত্ত, নিম্ন মধ্যবিত্ত সকলো মানুহ আজি মূল্য বৃদ্ধিৰ কাৰণে হাহাকাৰ পৰিস্থিতি। আজি বিজেপিয়ে মূল্য বৃদ্ধিৰ সমান্তৰালভাৱে আজি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ ওপৰত বাৰম্বাৰ GST বৃদ্ধি কৰি অসমৰ, ভাৰতবৰ্ষৰ সৰ্বসাধাৰণ ৰাইজৰ বিৰুদ্ধে যি ষড়যন্ত্ৰত লিপ্ত হৈছে, সেই ষড়যন্ত্ৰ প্ৰতিহত কৰিবৰ কাৰণে আজি আমি ৰাজভৱন ঘেৰাও কাৰ্যসূচী লৈছিলোঁ। কিন্তু বিজেপিয়ে পুলিচৰ লাঠি দেখুৱাই পেলাই, পুলিচৰ বন্দুক দেখুৱাই আজি আমাক এইধৰণে আন্দোলন প্ৰতিহত কৰিবৰ কাৰণে যে ষড়যন্ত্ৰ কৰিছে। ৰাজহুৱা সম্পত্তি তোমালোকক এটা এটাকৈ আমি দিম, আৰু জনসাধাৰণক কৈছে তোমালোকক হিতাধিকাৰী বনাম, আৰু মধ্যবিত্ত মানুহৰ পৰা কৰ কাতলৰ টেক্সৰ পইচাৰে আমি মিঠাতেলত 250 টকা ল'ম, গেছত 1200 টকা ল'ম, এইবোৰ পইচাৰে এহাতে তোমালোকক চাউল দিম, আনহাতে মিঠাতেলৰ পৰা পইচা আনি পেলাই তোমালোকক আমি হিতাধিকাৰী কৰাম। কিন্তু আদানী আম্বানীক আমি ৰেল দিম, আদানী আম্বানীক আমি এয়াৰপৰ্ট দিম, আদানী আম্বানীক আমি লাল কিল্লা দিম। দেখা গৈছিল কংগ্ৰেছৰ মহিলা প্ৰতিবাদকাৰীক এক প্ৰকাৰ চুচুৰাই নিছিল আৰক্ষীয়ে। আনকি বটদ্ৰুৱা সমষ্টিৰ বিধায়ক শিৱামণি বৰাক এইদৰে আৰক্ষীয়ে আটক কৰা পৰিলক্ষিত হৈছিল। ব্যুৰো ৰিপৰ্ট, DY365।